স্বাগতম জানাইছো এই মুহূর্তে জানাব লৈছো এটা গুরুত্বপূর্ণ খবর আর স্টুডিওত মই নিখা শর্মা কমনৱ গেমছত ভাৰতৰ বিজয় ধ্বজা আৰু ইতিমধ্যে ৱেট লিফটিঙত 76 কেজি শাখাৰ দ্বিতীয় স্থানলৈ অগ্ৰগতি লাভ কৰিছে পুনম যাদৱে আৰু ইতিমধ্যে কমনৱ গেমছত 9টা পদক কঢ়িয়াবলৈ সক্ষম হৈছে ভাৰতলৈ 9টা পদক কঢ়িয়াবলৈ সক্ষম হৈছে ভাৰতীয় খেলুৱৈসকলে আৰু এই মুহূৰ্তত জনাম এই সবিশেষ খবৰ এই মুহূৰ্তত জনাই আছো এই খবৰ যে কমনৱ গেমছত ভাৰতৰ বিজয় ধ্বজা ভাৰতলৈ বিজয় ধ্বজা কঢ়িয়াইছে ভাৰতীয় খেলুৱৈসকলে এই মুহূৰ্তত জনাই আছো এই খবৰ 76 কেজি শাখাৰ ৱেট লিফটিঙত দ্বিতীয় স্থানলৈ অগ্ৰগতি পুনম যাদৱৰ ইতিমধ্যে ভাৰতীয় খেলুৱৈ পুনম যাদৱে দ্বিতীয় স্থানলৈ অগ্ৰগতি লাভ কৰা দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমান 9টা পদকেৰে ভাৰতলৈ সন্মান কঢ়িয়াবলৈ সক্ষম হৈছে ভাৰতীয় খেলুৱৈসকলে আৰু ভাৰতীয় খেলুৱৈসকলে ইতিমধ্যে 9টা পদক কঢ়িয়াবলৈ সক্ষম হৈছে এই মুহূৰ্তত জনাই আছো এই খবৰ যে কমনৱ গেমছত ভাৰতৰ বিজয় ধ্বজা 9টা পদকেৰে ভাৰতলৈ সন্মান কঢ়িয়ালে ভাৰতীয় খেলুৱৈসকলে তিনিটা সোণৰ তিনিটা ৰূপৰ আৰু তিনিটা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে ভাৰতীয় খেলুৱৈসকলে আৰু এনেদৰে এতিয়া কমনৱেলথ গেমছত উৰিছে ভাৰতৰ বিজয় ধ্বজা আৰু 76 কেজি শাখাৰ ৱেট লিফটিঙত এতিয়া দ্বিতীয় স্থানলৈ অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে পুনম যাদৱে আৰু বিয়লি 4:10 বজাৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে পুৰুষৰ সাঁতোৰ খেল আৰু ভাৰতৰ হৈ ভাগ ল'ব অংশগ্ৰহণ কৰিব কুশগ্ৰা ৰাৱতে ইতিমধ্যে জনাই আছো এই খবৰ যে কমনৱেলথ গেমছত ভাৰতৰ বিজয় ধ্বজা আৰু ইতিমধ্যে ভাৰতীয় খেলুৱৈসকলে 9টা পদকেৰে ভাৰতলৈ সন্মান কঢ়িয়াবলৈ সক্ষম হৈছে 3টা সোণৰ 3টা ৰূপৰ লগতে 3টা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে ভাৰতীয় খেলুৱৈসকলে আৰু এনেদৰে এতিয়া কমনৱেলথ গেমছত 9টা পদক অৰ্জনৰে ভাৰতৰ বিজয় ধ্বজা উৰাবলৈ সক্ষম হৈছে ভাৰতীয় খেলুৱৈসকলে আৰু আনহাতে আজি বিয়লি 4:10 বজাৰ পৰা আৰম্ভ হোৱা পুৰুষৰ সাঁতোৰ খেলত ভাৰতৰ হৈ সাঁতোৰ খেলত ভাগ ল'ব কুশগ্ৰা ৰাৱতে আনহাতে 5:30 বজাত আৰম্ভ হ'ব পুৰুষৰ জিমনাষ্টিক 5:30 বজাত ইতিমধ্যে আৰম্ভ হৈ গৈছে এই খেল আৰু 5:30 বজাত যি খেল আৰম্ভ হৈছে এই খেলত পুৰুষৰ জিমনাষ্টিকত ভাৰতৰ হৈ ভাগ লৈছে সত্যজিৎ মণ্ডল লগতে শেফ সাদিক তামুলীয়া এই মুহূৰ্তত জনাই আছো এই খবৰ যে আজি 4:10 বজাৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে পুৰুষৰ সাঁতোৰ খেল আৰু ভাৰতৰ হৈ এই খেলত ভাগ লৈছে কুশগ্ৰা ৰাৱতে ইতিমধ্যে জনাই আছো এই খবৰ যে কুশগ্ৰা ৰাৱতে ইতিমধ্যে কিন্তু ভাৰতৰ হৈ কমনৱেলথ গেমছত যে 4:10 বজাৰ পৰা খেল আৰম্ভ হৈছে পুৰুষৰ সাঁতোৰ খেল এই খেলত কিন্তু ইতিমধ্যে কুশগ্ৰা ৰাৱতে অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছিল আৰু আনহাতে আজি সন্ধিয়া 5:30 বজাত আৰম্ভ হৈছিল পুৰুষৰ জিমনাষ্টিক খেল আৰু জিমনাষ্টিকত ভাৰতৰ হৈ অংশগ্ৰহণ কৰিছিল সত্যজিৎ মণ্ডল লগতে শেফ সাদিক তামুলীয়া ইতিমধ্যে জনাই আছো এই খবৰ যে ইতিমধ্যে 9টা পদক কিন্তু কঢ়িয়াবলৈ সক্ষম হৈছে ভাৰতীয় খেলুৱৈসকলে আৰু কমনৱেলথ গেমছত এই 9টা পদক অৰ্জন কৰি ইতিমধ্যে কমনৱেলথ গেমছত ভাৰতৰ বিজয় ধ্বজা উৰাবলৈ সক্ষম হৈছে ভাৰতীয় খেলুৱৈসকলে 3টা সোণৰ 3টা ৰূপৰ আৰু 3টা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে ভাৰতীয় খেলুৱৈসকলে আৰু 76 কেজি শাখাৰ ৱেট লিফটিঙত ইতিমধ্যে দ্বিতীয় স্থানলৈ অগ্ৰগতি লাভ কৰিছে পুনম যাদৱে পুনৰবাৰ জনাইছো যে ইতিমধ্যে দ্বিতীয় স্থানলৈ অগ্ৰগতি লাভ কৰিছে পুনম যাদৱে আৰু 76 কেজিৰ যি ৱেট লিফটিং আছে ৱেট লিফটিং শাখাত কিন্তু ইতিমধ্যে দ্বিতীয় স্থানলৈ অগ্ৰগতি লাভ কৰিছে পুনম যাদৱে পুনৰবাৰ জনাম যে দ্বিতীয় স্থানলৈ অগ্ৰগতি লাভ কৰিছে পুনম যাদৱে আৰু ইতিমধ্যে কিন্তু কমনৱ গেমছত 9টাকৈ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে ভাৰতীয় খেলুৱৈসকলে আৰু ইতিমধ্যে কিন্তু উত্তৰ পূৰ্বাঞ্চলৰ 3গৰাকীকৈ খেলুৱৈ পদক লাভ কৰিবলৈ আৰু সন্মান কঢ়িয়াবলৈ সক্ষম হোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু ইতিমধ্যে 3টা সোণৰ 3টা ৰূপৰ আৰু আন 3টা ব্ৰঞ্জৰ পদক লাভ কৰিছে ভাৰতীয় খেলুৱৈসকলে আৰু এনেদৰে এতিয়া কমনৱেলথ গেমছত ভাৰতৰ বিজয় ধ্বজা উৰোৱা দেখিবলৈ পোৱা গৈছে আৰু আজি 4:10ৰ পৰা যি খেল আৰম্ভ হৈছিল পুৰুষৰ সাঁতোৰ খেলত ইতিমধ্যে ভাৰতৰ হৈ অংশগ্ৰহণ কৰিছিল কুশগ্ৰা ৰাৱতে আনহাতে 5:30 বজাত আৰম্ভ হোৱা যি পুৰুষৰ জিমনাষ্টিক এই জিমনাষ্টিক খেলত ভাৰতৰ হৈ অংশগ্ৰহণ কৰিছিল সত্যজিৎ মণ্ডল আৰু শেফ সাদিক তামুলীয়া